এনে প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। স্বায়ত্তশাসিত পৰিষদৰ উপাধ্যক্ষ ৰিতেশ ইঙিয়া সংবাদমেলৰ জৰিয়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক জনালে অশেষ ধন্যবাদ। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ উপাধ্যক্ষ তথা নমাতি কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱ উদযাপন সমিতিৰ মুখ্য পৃষ্ঠপোষক ৰিতেশ ইঙিয়ে কালি পাৰহুৱা মেডিকেল আইবিত অনুষ্ঠিত কৰা সংবাদমেলৰ জৰিয়তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডক্টৰ তুলিৰাম ৰংহাংদয়ক অশেষ ধন্যবাদ জ্ঞাপন কৰিছে। সংবাদমেলত উপস্থিত থাকে নমাতি কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱ উদযাপন সমিতিৰ সভাপতি বাবু ৰংপি, সাংস্কৃতিক বিভাগৰ সম্পাদক ধনমণি ফুকন, জ্যোতি টিমুং আৰু প্ৰাক্তন সভাপতি ৰাতুল স্বৰ্গীয়াৰী আদি। অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমীয়া বাপতি সাহোন ৰঙালী বিহু উৎসৱ উদযাপন কৰি অহা বিহু সমিতিসমূহলৈ আগবঢ়োৱা আৰ্থিক সাহায্য 1.5 লাখ টকা লাভ কৰা নমাতি কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱ উদযাপন সমিতিৰ মুখ্য পৃষ্ঠপোষক ৰিতেশ ইঙিয়াই সংবাদমেলৰ জৰিয়তে সমগ্ৰ ৰাজ্যবাসীক বিহুৰ শুভেচ্ছা জনাই কয় যে মুখ্যমন্ত্ৰীগৰাকীয়ে বিহু সমিতিসমূহলৈ 1.5 লাখ টকা আৰ্থিক সাহায্য আগবঢ়াই বিহু সমিতিসমূহ বিহু পতাত সহজ কৰি দিয়াৰ বাবে নমাতি কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱ উদযাপন সমিতিৰ মুখ্য পৃষ্ঠপোষক ৰিতেশ ইঙিয়াই সমিতিৰ হৈ মুখ্যমন্ত্ৰীগৰাকীলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছে। ইফালে অসম চৰকাৰ মুখ্যমন্ত্ৰীগৰাকীৰ লগতে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাঙেও পূৰ্ব কাৰ্বি আংলং জিলাৰ 17খন ৰঙালী বিহু উৎসৱ উদযাপন সমিতিলৈ আগবঢ়োৱা আৰ্থিক সাহায্য 50,000 টকা লাভ কৰিবলৈ সক্ষম হোৱা নমাতিৰ কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱ উদযাপন সমিতিৰ মুখ্য পৃষ্ঠপোষক ৰিতেশ ইঙিয়ে সমিতিৰ হৈ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাঙকো সংবাদমেলৰ জৰিয়তে অশেষ ধন্যবাদ জ্ঞাপন কৰিছে। পশ্চিম কাৰ্বি আংলং টুম্প্ৰেঙৰ পৰা নাৰায়ণ বৰুৱা ৰিপৰ্ট। এদিনা কাৰ্বি আংলং DC অফিচত তেখেতসকললৈ এই চেকটো লৈ আহিছে আৰু নতুন কমিটি আজি চমজাই দিছে। তেখেতক সকলোকে মই ধন্যবাদ জনাইছোঁ আৰু কেইটামান কাৰ্যসূচী শেষ বৰ্তমান প্ৰিণ্টিং চলি আছে। সেই কাৰ্যসূচী যেতিয়া ৰাখিব আমি য'ত কেনেকৈ কি দিব লাগিব কমিটিৰ লগত আলোচনাৰ কৰি সকলক এই আমাৰ বুকবিলাকৰ এইবিলাক দি দিয়ে। কালি পৰহি তেখেতসকলৰ লগত আমি আমাৰ কমিটিৰ লগত আমি আলোচনা কৰি আৰু কমিটিৰ মানুহ বা এজনক আমি দায়িত্ব দিওঁ তেখেতসকলে সেই 50,000টো ৰিচিভ হ'ব। আৰু আমি এবাৰ বিহু আমি এনেই কৰোণা মহামাৰীৰ সময়তো আৰু বিহু পাতা নাছিল। সকলো ৰাইজে এতিয়া প্ৰস্তুত চলি আছে বিহুৰ পৰা। এতিয়া আমাৰ বিশেষকৈ আমাৰ এই অঞ্চলটোৰ বিহু প্ৰেমী ৰাইজে আছে আৰু বিহু বলীয়া ৰাইজো আছে। সেইকাৰণে আমি এবাৰ আমাৰ বিহুটো আটাইতকৈ কাৰ্বি আংলং ইয়াতে নম্বৰ 1 যাব বুলি মই আশা কৰিছোঁ।